নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, মোৰ নাম জনা। মোৰ চেনেল কামৰূপ এডুকেশ্যন এলিলৈ পুনৰ স্বাগতম। চেনেলটোত যদি তুমি নতুনকৈ আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা। এই চেনেলৰ মাধ্যমেৰে তুমি বিভিন্ন বিষয়ৰ পেপাৰসমূহ পাই থাকিবা। ভিডিঅ'সমূহ তুমি প্ৰথমেই পাবৰ বাবে বেল আইকনটোত ক্লিক কৰি থবা। আজি মই লৈ আহিছোঁ তোমালোকৰ বাবে দ্বিতীয় শ্ৰেণী বছৰীয়া পৰীক্ষা 2018ৰ হিন্দীৰ পেপাৰখন। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। কেইবাবছৰৰ পুৰণা পেপাৰ পাবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু ভিডিঅ'বিলাক যদি ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰিবলৈ নাপাহৰিবা। ভিডিঅ'সমূহ মই দুপৰীয়া 2:30 পাব্লিছ কৰোঁ, গতিকে তুমি মোৰ ভিডিঅ'বিলাক 2:30 পাই যাবা। তাৰ কাৰণে বেল আইকনটো দবাই থবা। তোমালোকৰ সুবিধাৰ কাৰণে মই প্লে'লিষ্টত ধুনীয়াকৈ পেপাৰবিলাক দি দিছোঁ, তাতে গৈ চাই ল'বা। লগতে ভিডিঅ'সমূহ শ্বেয়াৰ কৰি সকলোৰে উপকাৰ কৰিবা।